নমস্কাৰ ফ্ৰেণ্ডছ, ৱেলকাম বেক টু ইয়াৰ চেনেল অবুলু। নমস্কাৰ, কেনে খবৰ আপোনালোকৰ? আশা কৰোঁ সকলো ভালে আছে আৰু ময়ো পূৰা ভালে আছোঁ। আৰু আজি কৰিবগৈ আছোঁ এটা বেলেগ ৰকমৰ মানে ভিডিঅ', য'ত মানে মই আজি মোৰ হাজবেণ্ডক প্ৰেংক কৰিম। আৰু মানে আজি দিনটো তেওঁ মানে যি ক'লেও মই পূৰা খঙত থাকিম, মানে পূৰা কাজি আছে যে কৈ থাকিম। আৰু তেওঁৰ ৰিয়েকশ্যনটো চাম কি কয়। আৰু মানে তেওঁ যিহেতু এতিয়া মানে ৰাতিপুৱাৰ টাইমত, কিন্তু আজি মানে বতৰটো পূৰা একদম মানে বৰষুণ দিব যেন লাগিছে, কিন্তু আজি মানে প্ৰেংকটো কৰিম আৰু মই পূৰা এক্সাইটেড হৈ আছোঁ। বলক হাজবেণ্ডৰ ৰিয়েকশ্যন চাওঁ, মানে পূৰা যি ক'লেও মানে পূৰা কাজিয়া কৰি থাকিম। আৰু এতিয়া মানে তেওঁ শুই আছে আৰু আপোনালোকক দেখাই দিম। মানে মই শুই আছে আৰু মই মানে এতিয়া বনাই আছে আৰু মায়ে মানে চব্জিটো এনেকৈ বনাইছে। আৰু লগতে মানে আমাৰ দুটাৰ আজি লঘন, কাৰণ অহাকালি আমাৰ পূজা আছে। মানে মানে মোবাইলটো ক'ৰবাত লুকাব লাগিব ন, মানে কেমেৰাটো ক'ৰবাত লুকাব লাগিব। আৰু মই মাক অলৰেডি বুজাই দিলোঁৱে আজি কি কি কৰিম। চ' আৰে কেমেৰাটো লুকাই আহোঁ, আগতে চাই আহোঁ মানে উঠিছে নেকি। চ' গাইজ, মানে এতিয়া তেওঁক মানে পূৰা উঠাই কিনে, একদম খঙত উঠাই কিনে তেওঁক মানে এতিয়া চাগে বাথৰুমত গৈছে। আৰু তাৰপিছত মই মানে কিটচেনত যাম। আৰু এতিয়া কিটচেনতো এটা বেলেগ লগাই থৈছোঁ, চ' মানে কিটচেনক দেখাই আছোঁ। আহক মানে এতিয়া মানে ৰাতিপুৱা একদম বিচনাতে তেওঁক যি গালি পাৰিছোঁ ন, এতিয়া মানে অলৰেডি তেওঁ চাগে একদম মুড চুড অফে। আৰু এতিয়া তেওঁ মানে মই ব্ৰাছ কৰাৰ জেগাটো যাই পূৰা মানে গালি দিম। বলক সেইটো মানে তেওঁক মানে পুৰা গালি দিলোঁ। আৰু মানে অলৰেডি তেওঁ চাগে গালি পুৰা শুনি ফালে মাথা চাথা গৰম হৈছে আৰু গালি দিব বাকী আছে। এতিয়া মানে তেওঁ সেইফালেৰে গৈছে, মই এইফালেৰে যাই কেমেৰাটো ক'ৰবাত লুকাই থৈ দিওঁ আৰু পূৰা গালি দিম আৰু যিমান ইচ্ছা। চ' গালি আজি খাব নাই, ব্ৰাছ কৰিছে নে নাই, বাটতে হেৰি কৰি থাকা, বাটতে বহি থাকা তুমি। কি হৈছে, কি একো হোৱা নাই, ব্ৰাছ সোনকালে কৰা আৰু কিবা বনাইছো বোলা খাব। ৰাতিপুৱাৰ পৰা চিঞৰি আছা কিয়, কি হৈছে মানে বুজি পোৱা নাই। কি হৈছে, কথা ক'ব আহিছা, ইমান দেৰিকে উঠিবা তাৰপিছত মুখ চিঞৰি থাকিবা তুমি। মানে অকল তোমাৰ ভিডিঅ' বনোৱাৰ ধান্দা আৰু পাবজি খেলাৰ ধান্দা, বাকী মানে ঘৰত কিবা আছে নাই সেইবোৰ নাই। বজাৰ আনিব লাগিব আজি, এতিয়া যোৱা বজাৰ আনিব লাগিব কিবা খাই ফালে। আৰু পুৰা জমনি হ'ল তেওঁ মানে এতিয়া মোৰ গালি খাই কিনে মাৰ ওচৰত গৈ যে কৈছে যে এইডোখৰ মোৰ ৰাতিপুৱাৰ পৰা পুৰা গালি খাই আছে। চ' এতিয়া মানে পুৰা একদম আৰম্ভ হৈ গৈছে, মোৰ পুৰা ভাল লাগিছে গালি পাৰি কিনে। মাক মানে পুৰা লগাইছে আৰু মই এতিয়া মানে আৰু এটা বস্তু, এইটো যোনটো আমাৰ মোবাইল হয়, মোবাইলটো এনেকৈ ছাইডত থৈ দিছোঁ। আৰু লগতে ইফালে মা মানে আছে, মই ৰুটিটো মাৰি থৈছিলোঁ, মায়ে এতিয়া এনেকৈ বেলি ফালে আমাক দিব। আৰু লগতে ইয়াতেও মানে কেমেৰাটো আমি লুকাই থ'ম আৰু তেওঁ মানে আহিবই অকণমান পিছত চাগে, কাৰণ ৰাতিপুৱাৰ পৰা একো খোৱা নাই, মইহে খাইছিলোঁ। চ' তেওঁ কিবা সুধিব আহিব আৰু এতিয়াও মানে পূৰা জমি হৈছে। চ' মায়ো মানে পূৰা মোৰ ফালে আৰু তেওঁৰ ফালে, তেওঁৰ কথা শুনা নাই মানে, তেওঁ মানে পূৰা লগাইছে যে এইডোখৰ ৰাতিপুৱাৰ পৰা পূৰা কাজিয়া কৰি আছে, কিন্তু মায়ে মানে শুনা নাই আৰু, মায়ে নিজৰ কাম কৰি আছে। চ' এতিয়া মানে কি লাগে তোমাক, খাব নিদিয়ে কিয় ৰাতিপুৱা হৈছে এতিয়া, কেইটা বাজিছে দেখিছানে, কিমান সময় কৰিলা তুমি ব্ৰাছ কৰোঁতে, মাক আকৌ কি লগাইছে আহি ফালে নিজে লাগি থাকে মোক এনে খাই থাকা। কি হৈছে ৰাতিপুৱা তুমি চুৰি থাকালে, কি হৈছে ময়ো গম পোৱা নাই কি হৈছে, কি লাগি আছে দেখিছেনে, কিমান দেৰিকে উঠিছে, কিমান হেৰি কৰি থাকে, অকণমান
নতুন কাপোৰ পিন্ধি ল'লোঁ, মানে এটা ফ্ৰক পিন্ধি ল'লোঁ, যিহেতু তেওঁক মই এতিয়া জ্বলাম। মানে কেনেকৈ জ্বলাম, মানে মই এতিয়া পূৰা ধুনীয়াকৈ ৰেডি চেডি হৈ ক'ৰবাত যোৱা হ'ম। আৰু মানে ক'ত যাম তেওঁক নকওঁ, কাৰণ ৰাতিপুৱাৰ পৰা পূৰা কাজিয়া লাগি আছোঁ। এতিয়া হঠাৎ মোক এনেকৈ ধুনীয়াকৈ ৰেডি হৈ মানে ক'ৰবাত যাম বুলি ক'লে, মানে কাৰোবাক লগ কৰিম বোলে আৰু খংটো উঠি যাব। চ' মানে মোৰতো পূৰা মজা লাগি আছে। আৰু লগতে এইটো মানে কেমেৰা এনেকৈ মোবাইলটো লুকাই থৈ দিছোঁ, ইয়াতেও পূৰা ৰেকৰ্ডিং হৈ আছে। তেওঁ আহিলে মানে এইটোৰ পৰাও আপোনালোকে এইটোৰ মানে ক্লিপখিনিও মানে ফুটেজখিনি দেখাই দিম। আৰু লগতে এতিয়া মই মেকআপটো কৰিলোঁ, আৰু অলৰেডি মই ছানস্ক্ৰীম সানিয়ে লৈছোঁ। এতিয়া মেকআপৰ কাৰণে মই ইউজ কৰিব গৈ আছোঁ মামা আৰ্থৰ যোনটো ফাউণ্ডেশ্যন হয়, এইটো ইউজ কৰিম। মই মানে হাতেৰে লগালোঁ কাৰণ এইটো ইজিলি ব্লেণ্ডেবল প্লাছ ইনষ্টেণ্ট গ্ল' দিয়ে। লগতে ইয়াতে 7 শ্বেডছো পাব। তাৰপিছত মই লগাইছোঁ মামা আৰ্থৰ অইল কণ্ট্ৰল কম্পেক্টটো। এতিয়া চাওক পুৰা মোৰ বেছটো বহুত ধুনীয়াকৈ মেট ফিনিছ এটা হৈ গ'ল। আৰু এতিয়া মই ব্যৱহাৰ কৰিম মামা আৰ্থৰ যোনটো আই লাইনাৰ হয়, সেইটো ব্যৱহাৰ কৰিম। এই আই লাইনাৰটো কমপ্লিট ৱাটাৰ প্ৰুফ ফৰ 10 আৱাৰ্ছ লং ষ্টে। তাৰপিছত মই ব্যৱহাৰ কৰিছোঁ চাৰকোল ব্লেক লং ষ্টে কাজল, যিটো 11 আৱাৰ্ছ লং ষ্টে স্মেচ প্ৰুফ। মেকআপটো কৰি ল'লোঁ আৰু ইমান ধুনীয়া লাগিছে, ইমান ব্ৰাইট লাগিছে মুখখন। আৰু একদম লাষ্ট ষ্টেপটো বাকী আছে, মানে লিপষ্টিকটো বাকী আছে। আৰু লিপষ্টিকৰ কাৰণে মই ব্যৱহাৰ কৰিম মামা আৰ্থৰ যোনটো লং ষ্টে লিপষ্টিক হয়, সেইটো ব্যৱহাৰ কৰিম। আৰু এইটো বিৰাটেই ধুনীয়া কালাৰ, একদম নিউট কালাৰ নিচিনা, একদম লাইট কালাৰ। মোৰ কুপন কোড HITALI2022 ইউজ কৰিব নাপাহৰিব ফৰ 20% ডিছকাউণ্ট। আৰু আপোনালোকে যেতিয়া এটা প্ৰডাক্ট কিনে মামা আৰ্থৰ অফিচিয়েল ৱেবছাইট বা তলত দিয়া ডিছক্ৰিপশ্যনৰ পৰা, দেন সেই বিনিময়ত আপোনালোকে এডাল গছ ৰুব। আৰু মামা আৰ্থে বাই 2025 1 মিলিয়ন এডাল গছ ৰুব। আৰু কেনে লাগিছে আপোনালোকে মানে কমেণ্টত ক'ব নাপাহৰিব। আৰু আপোনালোকে যদি এই গোটেইখিনি বস্তু কিনিব বিচাৰিছে, দেন মই গোটেইখিনি বস্তু লিংকটো ডেছক্ৰিপশ্যনত দি দিম, তাৰপৰা আপোনালোকে চাব পাৰে। আৰু এতিয়া অকণমান লুকাই থাকোঁ, মানে তেওঁ মানে আহিব ন, চ' মানে অকণমান ধুনীয়াকৈ সাজি কাচি লৈ আৰু হিল চিলো পিন্ধিলোঁ। চ' চাই থাকিব, মানে মই পুৰা ড্ৰেছ চেছ কৰি ল'লোৱে যিহেতু, একদম মেকআপ চেকআপ কৰিলোঁ। এতিয়া তেওঁ আহিব, মানে বাথৰুম গৈছে। চ' তেওঁ অহাৰ পিছত তেওঁ ৰিয়েকশ্যনটো চাম কি হয়। কেতিয়া যাব আমাৰ ঘৰত? মোৰ এই ইভিনিং হ'ব। খালি দেখো মেকআপে কৰি থাকে ভাই, দিনটো ৰাতিপুৱাৰ পৰা যেতিয়াই দেখো খালি আইনাৰ ওচৰত এনেকৈ থাকোঁ দেখাই দেখোঁ। মই মেকআপ কৰিছোঁ, তোমাৰ কি হৈছে অ'? গাইছে নে অকণ কাজিয়াটো বেছিকৈ লাগিলে, যিহেতু ৰাতিপুৱাৰ পৰা মই কালি পাৰি আছোঁ। এইবোৰ পূৰা মানে নতুন এইটো আনিছিলোঁ, পেলালে আৰু কওঁ ৰ'বা, মানে প্ৰেংক কৰি আছে বুলি কওঁ। শুনাচোন, মাথাটো গৰম কৰি নাথাকিবা, চিৰিয়াছলি কৈছোঁ, মাথাটো গৰম কৰি নাথাকিবা প্লিজ। আৰে শুনা, এইটো কেমেৰাটো চোৱা, মানে মই তোমাক প্ৰেংক কৰি আছিলোঁ। আৰে বেলেগ কাম নাই নেকি আৰু, নকৰিবা যোৱা, মই বাৰু ইচ্ছা নাই, তুমি ৰাতিপুৱাৰ পৰা মানে হাল্লা কৰি যোৱা। ক'ত যোৱা তুমি? দৰকাৰ নাই। হে মানে তেওঁ একে সঁচাকৈ খং উঠি গৈছে আৰু মই এতিয়া মানে কেনেকৈ বুজাওঁ। শুনা, আহাচোন, আহা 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 এইফালে আহা, এই ৰাস্তা কাজিয়া কৰিব নালাগে, আহা এইফালে। কি হৈছে কি? আৰে বেছি কৰি নাথাকিবা, কৈ আছোঁ নহয়। আকৌ এইটো কিয় ভাঙিলা? শুনাচোন, কিয় মানে তুমি কি হৈছে নো? আৰে ৰাতিপুৱাৰ পৰা কিবা কিবি ফাল্টু কৰি আছা, কথা পাতি আছা, মই কি এনেকৈ মায়ো গালি পাৰা, তুমিও গালি পাৰা।
মই প্ৰেংক কৰি আছিলোঁ তোমাৰ লগত, তুমি দকাহালে চোৱা, তুমি ইউটিউব চাই লোৱা, তুমি কেমেৰাটো দকাহালে চাই লোৱা, মই প্ৰেংক কি হৈছে নকৰোঁ, ভিডিঅ'ই নকৰোঁ, মই ইচ্ছা নাই মোক কৰিবলৈ। তুমি অকলে অকলে কৰি থাকা প্ৰেংক কৰা যি কৰা কৰিলা, নিজে প্ৰেংক কৰি থাকা। মই আকৌ নিজে পিয়া প্ৰেংক কৰিব পাৰিম বুলি আছো আছে ন, ৰাতিপুৱাৰ পৰা বিছনাৰ পৰা শুই উঠাৰ পৰা কাৰোবাৰ মায়ে গালি পাৰিছে, তুমি গালি পাৰিছা, তুমি গাৰিছা, মানুহ পাগল হৈ যাব এনেকে। মই কি কৰিলোঁ, নেক্সট টাইম এনেকুৱা নকৰিবা, চিৰিয়াছলি কৈছোঁ। ঠিক আছে হ'ব, মই নকৰোঁ, কিন্তু ইমান খং নকৰিবাচোন, শুনা, ইমান খং নকৰিবা, হ'ব আৰু। প্ৰেংক কৰিছিলোঁ প্ৰেংক হিচাপে ভাবা, বেছি মই একো তোমাক গালি পৰা নাই, ইমানো গালি পৰা নাই নহয়, ইমান খং কৰিছা যে তুমি। হ'ব দিয়া, আৰু এইবোৰ কিয় ভাঙিলা কোৱা আছে, এনে এনে এইটো কিয় ভাঙিলা তাপটো, মানে মাথাটো গৰম হৈছে, যোৱা না, যোৱা প্লিজ যোৱা। মানে এওঁ এতিয়া সঁচাকৈ অকণ গৰম হৈছে, মাথাটো চ অকণমান এৰি দিছোঁ, কাৰণ মই বেছি থাকিলে মই চাগে মোকে মাৰিব, এতিয়া যি দেখিছোঁ মানে যি খং কৰিছে, মাতি আছোঁ চ' বাথৰুমত মানে নাহে চ' বাৰু যি কি নহওক, মানে ৰাতি ভালে হৈ যাব, মানে এতিয়াও খং কৰি আছে যিহেতু, কিন্তু ৰাতি মানে অট'মেটিকলি ভাল হৈ যায় আৰু, হয়নে নহয়? চ' সেইটোৱে আৰু। আপোনালোকে কওক আমাৰ আজিৰ এই ভিডিঅ'টো চাই কেনে লাগিলে, মানে যিহেতু মই প্ৰেংক কৰিলোঁ, মানে দিনটো একদম গালি পূৰা খং কৰি থাকিলোঁ ন, চ' একদম তেওঁৰো খং উঠি গ'ল লাষ্টতে, আৰু অভিয়াছলি উঠিবই ন, যিহে গালি পাৰিছোঁ চ' চবৰে উঠিব, আৰু এওঁ অকণমান কম খং কৰে বুলিহে মানে ভালকৈ গালি পৰা নাই মোক, নহ'লে বিৰাটেই গালি পাৰিলে হয়। আৰু আশা কৰোঁ যেন মোৰ আজি এই প্ৰেংকটো চাই আপোনালোকে ভাল পালে, আৰু আপোনালোকৰ তাতো যদি কিবা মানে আইডিয়া আছে, মানে দাদাক কেনেধৰণে প্ৰেংক কৰিব লাগে, নিশ্চয় মোক ক'ব নাপাহৰিব। ভিডিঅ'টোত যোনে ফাৰ্ষ্ট কমেণ্ট আৰু শ্বেয়াৰ কৰিছে তেওঁলোকৰ নামটো মই এতিয়া ক'বলৈ গৈ আছোঁ, আৰু তেওঁলোকৰ নামটো হ'ল ললিত, হিমন্ত, মানৱ, তাৰপিছত মিষ্টাৰ গেমিং, প্ৰতীক্ষা কাশ্যপ, শবনম ক্ৰিয়েশ্যন, 22K চেলেঞ্জ ইন ওৱান ভিডিঅ', সাগৰিকা, হোৱাটছএপ ষ্টেটাছ, চন্দন ডেকা, আৰু সেই তেওঁলোকে মানে আটাইবোৰে এওঁলোকে মানে আমাৰ লাষ্ট ভিডিঅ'টোত লাইক কৰিছে, ফাৰ্ষ্ট লাইক কৰিছে আৰু লগতে শ্বেয়াৰ কৰিছে, চ' বহুত বহুত ধন্যবাদ। আৰু আপোনালোকে যদি নামটো বিচাৰিছে যেন আপোনালোকে জল্দি যাওক আৰু ফাৰ্ষ্ট কমেণ্ট দিয়ক আৰু লগতে এটা শ্বেয়াৰ কৰক, আৰু সেই বুলি কৈ আজি ভ্লগটো ইয়াতে সামৰিছোঁ, বোলো নমস্কাৰ, জয় অসম, বাই বাই।